নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লৈ লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। নতুন দৰ্শকসকলে যিসকল ব্যক্তি বা লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে মোৰ চেনেলটো, তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী। লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলিও মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ যাতে শেষলৈকে চাই, অন্তলৈকে চাই আৰু স্কিপ কৰি আৰু এটা সমাপ্ত কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া আৰু কমপ্লেক্স। সেইকাৰণে বিশেষ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধ ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আজিৰ বিষয়বস্তুটো হৈছে ড্ৰপ টিচাৰ্ছ উইথ ৰেফাৰেঞ্চ টু দি ৰেগুলেশ্যন এণ্ড পেঞ্চন স্কিম ইন আছাম। অসমত যিসকল ড্ৰপ টিচাৰ আছে তেওঁলোকৰ ৰেগুলাৰেশ্যন আৰু পেঞ্চনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা আছে, এই বিষয়ে চমুকে আলোকপাত কৰিম, চৰ্চা কৰিম। আৰু লগতে ষ্টাইপেণ্ডেৰী টিচাৰ্ছসমূহৰ বিষয়েও পেঞ্চন আৰু ৰেগুলেশ্যনৰ কথা ইয়াত মই সাঙুৰি লৈছোঁ, গতিকে অলপ মন দি শুনিব। In Assam, the regulation and pension scheme for teachers, particularly those categorized as drop teachers, involve specific criteria and timelines, with some teachers potentially falling under the new pension scheme instead of the 1969 rules. অর্থাৎ in Assam, the regulation and pension scheme for teachers, particularly those categorized as drop teachers, যিসকল ড্ৰপ টিচাৰ্ছ আছে, পাৰ্টিকুলাৰলি যিসকল ড্ৰপ টিচাৰ্ছ আছে, তেওঁলোকৰ ৰেগুলেশ্যন আৰু পেঞ্চনৰ ক্ষেত্ৰত কেতবোৰ স্পেচিফিক ক্ৰাইটেৰিয়া আৰু টাইমলাইনছ আছে, সেইখিনি ফুলফিল কৰিব লাগিব। তেতিয়াহে তেওঁলোকৰ যিটো ৰেগুলেশ্যন আৰু পেঞ্চনৰ কথা আহিব, সেই বিষয়টো কনচিডাৰ কৰা হ'ব আৰু তেওঁলোক নতুন পেঞ্চন স্কিমৰ ভিতৰত পৰিব ইনষ্টেড অফ 1969 ৰুলছ। 1969ৰ যিটো পেঞ্চন ৰুল আছে তাৰ পৰিৱৰ্তে তেওঁলোক নতুন পেঞ্চন স্কিমৰ ভিতৰত পৰিব। সেইকাৰণে কৈছে, মই আকৌবাৰ কৈ দিছোঁ, ইন আছাম দি ৰেগুলেশ্যন এণ্ড পেঞ্চন স্কিম for teachers, particularly those categorized as drop teachers, involves specific criteria and timelines, with some teachers potentially falling under the new pension scheme instead of 1969 rules. অৰ্থাৎ যিসকল ড্ৰপ টিচাৰ্ছ আছে, স্পেচিয়েলি পাৰ্টিকুলাৰলি যিসকল ড্ৰপ টিচাৰ্ছ আছে, তেওঁলোকে ৰেগুলেশ্যন আৰু পেঞ্চনৰ ক্ষেত্ৰত কেতবোৰ স্পেচিফিক ক্ৰাইটেৰিয়াৰ ভিতৰত পৰে আৰু টাইমলাইনৰ ভিতৰত পৰে। উইথ চাম টিচাৰ্ছ, কেতবোৰ টিচাৰ্ছৰ লগত, উইথ চাম টিচাৰ্ছ পটেঞ্চিয়েলি ফলিং আণ্ডাৰ দ্য নিউ পেঞ্চন স্কিম। এই যিসকল ড্ৰপ টিচাৰ আছে তেওঁলোকৰ কেতবোৰ টিচাৰৰ লগত তেওঁলোক নিউ পেঞ্চন স্কিমৰ ভিতৰত আহে ইনষ্টেড অফ 1969 ৰুলছ। মনত ৰাখিব। এতিয়া মনত ৰাখিবলগীয়া কথাখিনি হৈছে ৰেগুলেশ্যন ক্ৰাইটেৰিয়া ফৰ ড্ৰপ টিচাৰ্ছ বি কনচিডাৰ্ড ফৰ ৰেগুলেশ্যন certain criteria must be met, including continuous service, approval by relevant authorities, and the appointment being commensurate with the student enrollment at the time of provincialization. এতিয়া মনত ৰাখিবলগীয়া কথাটো হৈছে ৰেগুলেশ্যন ক্ৰাইটেৰিয়া ফৰ ড্ৰপ টিচাৰ্ছ টু বি কনচিডাৰ্ড ফৰ ৰেগুলেশ্যন। ড্ৰপ টিচাৰ্ছ যিসকল আছে তেওঁলোকক যদি ৰেগুলেশ্যনৰ কাৰণে কনচিডাৰ কৰিবলগীয়া হয়, তেতিয়াহ'লে কেতবোৰ ক্ৰাইটেৰিয়া আছে, সেইসমূহ তেওঁ ফুলফিল কৰিব লাগিব। ইনক্লুডিং ধৰি লওক কণ্টিনিউৱাছ ছাৰ্ভিচ,
এপ্ৰুভেল বাই ৰেলিভেণ্ট অথৰিটিজ কণ্টিনিউৱাছ ছাৰ্ভিচটো তেওঁলোকৰ কনচিডাৰ কৰা হ'ব আৰু ৰেলিভেণ্ট অথৰিটিজ এপ্ৰুভেলৰ কথাটো কনচিডাৰ কৰা হ'ব আৰু দি এপইণ্টমেণ্ট বিং কমনচুৰেট উইথ ষ্টুডেণ্ট এনৰলমেণ্ট এট দি টাইম অফ প্ৰভিঞ্চিয়েলাইজেশ্যন। তেওঁৰ এপইণ্টমেণ্টটো যে হৈছে ষ্টুডেণ্ট কেইজন এনৰলমেণ্ট হৈছে বা কেইজন দৰকাৰ আছে, ধৰক 20জন ষ্টুডেণ্ট হ'লেহে সেইখন স্কুল প্ৰভিঞ্চিয়েলাইজ হ'ব বা তেওঁৰ চাকৰিটো ৰেগুলেশ্যনৰ কাৰণে কনচিডাৰ কৰা হ'ব উদাহৰণস্বৰূপে। গতিকে সেই বিষয়টো কনচিডাৰ কৰা হ'ব কেইজন ষ্টুডেণ্ট এনৰলমেণ্ট হৈছে এট দি টাইম অফ প্ৰভিঞ্চিয়েলাইজেশ্যন। মই আকৌবাৰ কৈছোঁ ৰেগুলাৰেশ্যন ক্ৰাইটেৰিয়া ফৰ ড্ৰপ টিচাৰ্ছ to be considered for regulation, certain criteria must be met, including continuous service, approval by the relevant authorities, and the appointment being commensurate with student enrollment at the time of provincialization. Etu hol regulation criteria. Etia ahisu pension scheme applicability. Government servants joining on or after 1st February 2005 are governed by the new pension scheme, not the Assam Service Pension Rules 1969. এতিয়া যিসকল গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট আছে তেওঁলোকৰ যদি জইনিংটো 1st February 2005 হৈছে বা 2005 হৈছে, তেওঁলোকে নতুন স্কিমৰ ভিতৰত পৰিব, তেওঁলোকে পুৰণীয়া যিবোৰ পেঞ্চন ৰুলছ আছে 1969 তাৰ ভিতৰত নপৰে। ঠিক তেনেকুৱা ধৰণে ড্ৰপ টিচাৰে হওক বা ষ্টাইপেণ্ডি টিচাৰে হওক, তেওঁলোকৰ যদি ৰেগুলাৰেশ্যন হৈছে আৰু তেওঁলোকে যদি জইন কৰিছে 1st February 2005 বা 1st February 2005 পিছত যদি জইন কৰিছে, তেতিয়াহ'লে তেওঁলোকে নতুন পেঞ্চন স্কিমৰ ভিতৰত পৰিব। যিখন পুৰণা পেঞ্চন স্কিম আছে 1969 ৰুলছ তাৰ ভিতৰত নপৰিব। অৰ্থাৎ যিসকল ষ্টাইপেণ্ডি টিচাৰে হওক বা ড্ৰপ টিচাৰে হওক, তেওঁলোকে যদি চাকৰি প্ৰভিঞ্চিয়েলাইজ হৈছে আৰু তেওঁলোকে জইন কৰিছে on or after 1st February 2005, they are governed by the new pension scheme and not the Assam Service Pension Rules 1969. সেইকাৰণে কৈছে গভৰ্ণমেণ্ট ছাৰ্ভেণ্টছ জইনিং on or after February 1st, 2005 are governed by the new pension scheme, not the Assam Service Pension Rules 1969. এতিয়া হৈছে ষ্টাইপেণ্ডাৰী টিচাৰ্ছৰ কথা। ষ্টাইপেণ্ডাৰী টিচাৰ্ছ if found to fall within that category may be granted pension benefits under 1969 rules if they were not previously granted them, even they were given regular pay scales. অৰ্থাৎ যিসকল ষ্টাইপেণ্ডাৰী টিচাৰ্ছ আছে, if found যদি পোৱা গৈছে to fall within that category, এই কেটেগৰীৰ ভিতৰত যদি পৰিছে আৰু তেতিয়া তেওঁলোকক মে বি গ্ৰাণ্টেড পেঞ্চন বেনিফিটছ আণ্ডাৰ 1969 ৰুলছ বুলি কৈছে। ইফ দে ৱেৰ নট প্ৰিভিয়াছলি গ্ৰাণ্টেড দেম, যদি তেওঁলোকক আগতে দিয়া হোৱা নাই, তেতিয়াহ'লে তেওঁলোকে 1969 ৰুলৰ ভিতৰতে আহিব। ইভেন দে ৱেৰ গিভেন ৰেগুলাৰ পে স্কেল যদি তেওঁলোকে পায়ো আছে, তথাপি তেওঁলোক 1969 ৰুলছৰ ভিতৰতে আহিব। মই আকৌবাৰ কৈ দিছোঁ, ষ্টাইপেণ্ডাৰী টিচাৰ্ছ ইফ ফাউণ্ড টু ফল উইদিন ডেট কেটেগৰী may be granted pension benefits under the 1969 rules if they were not previously granted them, even they were given regular pay scales. অৰ্থাৎ যদি জইনিংটো 1st February 2005 আগতে হৈছে জইনিংটো, তেতিয়াহ'লে তেওঁলোক সেই ষ্টাইপেণ্ডাৰী টিচাৰসকল যদি সেই কেটেগৰীৰ ভিতৰত পৰে, তেতিয়াহ'লে তেওঁলোকৰ 1969 ৰুলৰ ভিতৰতে আহিব পেঞ্চনৰ। ইফ দে ৱেৰ নট প্ৰিভিয়াছলি গ্ৰাণ্টেড দেম, যদি আগতে দিয়া হোৱা নাই, যদিও তেওঁলোকে ৰেগুলাৰ পে স্কেল পাই আছে। মনত ৰাখিব। এতিয়া কোৰ্ট কেছৰ কথালৈ আহোঁ। ৰেগুলাৰেশ্যন আৰু পেঞ্চনৰ কথা। ড্ৰপ টিচাৰ্ছ বা ষ্টাইপেণ্ডাৰী টিচাৰ্ছ, তেওঁলোকৰ পেঞ্চন আৰু ৰেগুলাৰেশ্যনৰ কাৰণে মই আকৌবাৰ কৈছোঁ, ড্ৰপ টিচাৰ আৰু ষ্টাইপেণ্ডাৰী টিচাৰ্ছ, তেওঁলোকৰ পেঞ্চন আৰু ৰেগুলেশ্যনৰ ক্ষেত্ৰত কেতবোৰ কেছ হৈছিলে।
আৰু সেই কেছসমূহ হ'ল several cases, court cases such as those involving Purnima Hore and others have addressed the regulation and pension rights of a drop teacher and stipendiate teachers. কেতবোৰ কেছ আছে, কোৰ্ট কেছ হৈছিলে পেঞ্চন আৰু ৰেগুলেশ্যনৰ ক্ষেত্ৰত, ড্ৰপ টিচাৰ্ছসকলৰ পেঞ্চনৰ ৰেগুলেশ্যনৰ ক্ষেত্ৰত, ষ্টাইপেণ্ডিয়েট টিচাৰ্ছসকলৰ ৰেগুলেশ্যনৰ পেঞ্চনৰ ক্ষেত্ৰত কোৰ্ট কেছ হৈছিল কেইবাটাও। তাৰে ভিতৰত পূৰ্ণিমা হৰে আৰু দুটামান কেছৰ কথা মই কৈ দিছোঁ। এটা হৈছে বাহাৰুল ইছলাম এণ্ড 35 আদাৰ্ছ, WPC ৰিট পিটিশ্যন চিভিল নাম্বাৰ 8311/2022, বাহাৰুল ইছলাম এণ্ড 35 আদাৰ্ছ। আৰু এটা হৈছে নিপেন গগৈ, WPC নম্বৰ 3624/2024। আৰু এটা হৈছে WPC নম্বৰ 5705/2011। এইকেইটা কেছ যদি আপোনালোকে কনচাল্ট কৰে বা চায়, তেতিয়াহ'লে তাত আপোনালোকে ড্ৰপ টিচাৰ আৰু ষ্টাইপেণ্ডিয়েট টিচাৰ যিসকল আছে তেওঁলোকৰ পেঞ্চন আৰু ৰেগুলেশ্যনৰ কথা এই কেছকেইটাত আপোনালোকে পাব। গতিকে এতিয়া আহিছোঁ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কথালৈ। দি প্ৰভিঞ্চিয়েলাইজেশ্যন অফ স্কুলছ where the GOV takes over the management of previously non-GOV schools plays a role in the regulation of process for teachers. যেতিয়া কোনোবাখন স্কুলত ড্ৰপ টিচাৰেই হওক বা ষ্টাইপেণ্ডিয়েট টিচাৰেই হওক, তেওঁলোকৰ যেতিয়া পেঞ্চনৰ কথা আহিব বা ৰেগুলেশ্যনৰ কথা আহিব, তেতিয়াহ'লে প্ৰথমে কোনটো বিষয় গুৰুত্ব সহকাৰে লোৱা হ'ব সেইটো হৈছে প্ৰভিঞ্চিয়েলাইজেশ্যন। যিখন স্কুলত কাম কৰি আছে ড্ৰপ টিচাৰ্ছসকলে বা ষ্টাইপেণ্ডিয়েট টিচাৰসকলে, তেওঁলোকৰ সেই স্কুলখন প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছেনে নাই, সেই বিষয়টো গুৰুত্ব সহকাৰে লোৱা হয়। যদি ড্ৰপ টিচাৰ বা ষ্টাইপেণ্ডিয়েট টিচাৰসকলৰ চাকৰি ৰেগুলেশ্যনৰ কথা বিবেচনা কৰিবলগীয়া হয় অথবা পেঞ্চনৰ কথা যদি বিবেচনা কৰিবলগীয়া হয়, তেতিয়াহ'লে প্ৰথম গুৰুত্বপূৰ্ণ কথাটো হ'ল সেই স্কুলখন প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছেনে নাই। অৰ্থাৎ গভৰ্ণমেণ্টে সেই স্কুলখন টেক অভাৰ কৰিছেনে নাই। সেইকাৰণে কৈছে দি প্ৰভিঞ্চিয়েলাইজেশ্যন অফ স্কুলছ where the government takes over the management of previously non-GOV schools plays a role in the regulation process for teachers. ড্ৰপ টিচাৰ্ছেই হওক বা ষ্টাইপেণ্ডিয়েট টিচাৰ্ছেই হওক, তেওঁলোকে যিখন স্কুলত কাম কৰি আছে সেই স্কুলখন গভৰ্ণমেণ্টে টেক অভাৰ কৰিছেনে নাই, অৰ্থাৎ প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছেনে নাই। প্ৰভিঞ্চিয়েলাইজেশ্যনৰ অৰ্থটো হৈছে নন গভৰ্ণমেণ্ট যিবিলাক স্কুল আছে সেই স্কুলসমূহ গভৰ্ণমেণ্টে টেক অভাৰ কৰে। গতিকে যিখন স্কুলত ষ্টাইপেণ্ডিয়েট টিচাৰ আৰু ড্ৰপ টিচাৰবিলাক কাম কৰি আছে তেওঁলোকৰ স্কুলখন প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছে নাই, অৰ্থাৎ গভৰ্ণমেণ্টে টেক অভাৰ কৰিছেনে নাই, সেই বিষয়বস্তুটোৰ ওপৰত নিৰ্ভৰ কৰিব তাত কাম কৰা টিচাৰ্ছ, ড্ৰপ টিচাৰ্ছেই হওক বা ষ্টাইপেণ্ডিয়েট টিচাৰ্ছেই হওক, তেওঁলোকৰ যিটো ৰেগুলেশ্যনৰ প্ৰচেছ, সেই প্ৰচেছটো নিৰ্ভৰ কৰিব সেই স্কুলখন প্ৰভিঞ্চিয়েলাইজ হৈছেনে নাই, গভৰ্ণমেণ্টে টেক অভাৰ কৰিছেনে নাই, মনত ৰাখিব। আৰু দি টিচাৰ্ছ who joined after February 1st, 2005 are under the new pension scheme. যিসকল টিচাৰ্ছে জইন কৰিছে, ড্ৰপ টিচাৰো হ'ব পাৰে, ষ্টাইপেণ্ডিয়েট টিচাৰো হ'ব পাৰে, তেওঁলোকে যদি জইন কৰিছে আফটাৰ 1st February 2005, তেতিয়াহ'লে তেওঁলোকে নতুন পেঞ্চন স্কিমৰ আধাৰত আহিব, মনত ৰাখিব। এতিয়া চমুকৈ এই আলোচনাৰ পৰা বুজা গ'ল যে যিসকল ড্ৰপ টিচাৰ্ছ আছে অথবা ষ্টাইপেণ্ডিয়েট টিচাৰ্ছ আছে যিসকল, তেওঁলোকৰ ৰেগুলেশ্যনৰ পেঞ্চনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পৰিস্থিতিত তেওঁলোকৰ ৰেগুলেশ্যন হ'ব, পেঞ্চন হ'ব, তেওঁলোকৰ নিউ স্কিমৰ আণ্ডাৰত আহিব পেঞ্চনৰ নে 1969 যিটো পুৰণা ৰুল আছে তাৰ ভিতৰত আহিব। এই বিষয়টো আজি আপোনালোকৰ আগত মই উত্থাপন কৰিলোঁ। আৰু ড্ৰপ টিচাৰ আৰু ষ্টাইপেণ্ডিয়েট টিচাৰ্ছৰ ৰেগুলেশ্যনৰ পেঞ্চনৰ ক্ষেত্ৰত কেইবাটাও কেছ কোৰ্টৰ মজিয়ালৈ গৈছিলে। ৰেফাৰেঞ্চকেইটা মই আপোনালোকক দি দিছোঁ, আপোনালোকে চাই ল'ব পাৰিব। আকৌ এবাৰ কৈ দিছোঁ, ৰিট পিটিশ্যন চিভিল নম্বৰ 8311/2022, বাহাৰুল ইছলাম এণ্ড 35 আদাৰ্ছ,
WPC নম্বৰ 3624/2024 নিপেন গগৈ, WPC নম্বৰ 5705/2011, আৰু এটা কেছ মই কৈ থৈছোঁ আপোনালোকক, নিত্যানন্দ চৰকাৰ এণ্ড 69 আদাৰ্ছ ভাৰ্চেছ ষ্টেট অফ আছাম এণ্ড 5 আদাৰ্ছ। এই কেছটোত কি হৈছিলে, দিছ কেছ ইনভলভ দি ৰেগুলেশ্যন অফ অনাৰাৰী এছিষ্টেণ্ট টিচাৰ এজ এছিষ্টেণ্ট টিচাৰ্ছ ইন লোৱাৰ প্ৰাইমেৰী স্কুলছ। অৰ্থাৎ এই যিটো নিত্যানন্দ চৰকাৰ এণ্ড 69 আদাৰ্ছ যিটো কেছ, এই কেছটোত বিষয়বস্তুটো আছিলে ৰেগুলেশ্যন অফ অনাৰাৰী এছিষ্টেণ্ট টিচাৰ্ছ। অনাৰাৰী যিবিলাক এছিষ্টেণ্ট টিচাৰ্ছ আছে তেওঁলোকৰ ৰেগুলেশ্যনৰ বিষয়ে এজ এছিষ্টেণ্ট টিচাৰ্ছ ইন লোৱাৰ প্ৰাইমেৰী স্কুল, তেওঁলোকৰ ৰেগুলেশ্যনৰ ক্ষেত্ৰত ইছ্যুটো ইনভলভ হৈছিল এই নিত্যানন্দ চৰকাৰৰ এণ্ড 69 আদাৰ্ছ যিটো কেছ। গতিকে আপোনালোকে এই কেছ ৰেফাৰেঞ্চকেইটা যদি চাই তাত আপোনালোকে সবিশেষ গোটেইখিনি কথা পাব। পৰৱৰ্তী সময়ত এই গোটেইবিলাক যিকেইটা কেছৰ মই ৰেফাৰেঞ্চ দিলোঁ, এই কেছৰ বিষয়বস্তুটো ইন ডিটেইল মই চমুকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। গতিকে আজি মই আলোচনা কৰিলোঁ ড্ৰপ টিচাৰ্ছ উইথ ৰেফাৰেঞ্চ টু দি ৰেগুলেশ্যন এণ্ড পেঞ্চন স্কিম ইন আছাম, লগতে ষ্টাইপেণ্ডি টিচাৰ্ছৰ কথাখিনিও ক'লোঁ, আৰু কেতবোৰ কেছ ৰেফাৰেঞ্চো আপোনালোকৰ আগত মই ৰেফাৰ কৰিলোঁ। গতিকে এই আলোচনাৰ পৰা অলপ হ'লেও কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ। আৰু এই কেছ ৰেফাৰেঞ্চ যিকেইটা মই দিলোঁ আপোনালোকৰ সন্মুখত, মই পৰৱৰ্তী সময়ত প্ৰত্যেকটা কেছ মই ৰেফাৰ কৰা চমুকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। গতিকে আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয় আলোচনা সামৰণি মাৰিছোঁ। অহা খণ্ডটিত পুনৰ লগ পাম। বিদায় মাগিছোঁ।